छात्रछात्रीসকলৰ বাবে এটা ভাল খবৰ। যিসকল ছাত্ৰছাত্ৰীয়ে 2019 বৰ্ষৰ আনন্দৰাম বঁটা পাবলগীয়া আছিল, সেইসকল ছাত্ৰছাত্ৰীসকলৰ বাবে এই ভিডিঅ'টো অতি গুৰুত্বপূৰ্ণ। ইতিমধ্যে তোমালোকৰ আনন্দৰাম বৰুৱা বঁটা দিয়া আৰম্ভ কৰি দিছে। 12 তাৰিখত কামৰূপ মেট্ৰত আনন্দৰাম বৰুৱা বঁটা দিয়া হৈছে। তো বাকীবিলাক ডিষ্ট্ৰিক্টত কেতিয়া দিব সেই বিষয়ে আজি এই ভিডিঅ'টোত চাম। আৰু এই বছৰ কি ল্যাপটপ দিব, ল্যাপটপত কি থাকিব সেইবিলাক এইটো ভিডিঅ'ত চাম। সো দেৰি নকৰি বলা ভিডিঅ'টো আৰম্ভ কৰোঁ। এই বছৰ কিমানজন ছাত্ৰছাত্ৰীয়ে আনন্দৰাম বৰুৱা বঁটা পাব, লিষ্টখন আহি গৈছে। দ্য নাম্বাৰ্ছ অফ এৱাৰ্ড উইনাৰ্ছ ফৰ ইয়াৰ 2019 আৰ SSLC অৰ্থাৎ হাই স্কুল লিভিং এক্সামিনেশ্যনৰ 16891 জন, হাই মাদ্ৰাছাৰ পাব 115 জন, সিনিয়ৰ মাদ্ৰাছাৰ 32 জন, টাইটল মাদ্ৰাছাৰ আছে 32 জন। মুঠ হৈছে 17039 জন ছাত্ৰছাত্ৰীয়ে এই বছৰ আনন্দৰাম বৰুৱা বঁটা পাব। এই বছৰ আনন্দৰাম বৰুৱা বঁটা অৰ্থাৎ ল্যাপটপত কি কি স্পেসিফিকেশন থাকিব, স্পেসিফিকেশন অফ ল্যাপটপ ফৰ আনন্দৰাম বৰুৱা এৱাৰ্ড 2019। ল্যাপটপত থাকিব AMD A6 7350B ডুৱেল কোৰ অৰ হায়াৰ উইথ TDP1 5W অৰ লেছ, এইটো তোমালোকৰ প্ৰচেছৰটো। তাৰপিছত হাৰ্ড ডিস্ক অৰ্থাৎ ড্ৰাইভ কিমান থাকিব, 1 TB SATA 5400 RPM অৰ। তাৰপিছত ৰেম থাকিব 4 GB DDR4 2133 MHz। তাৰপিছত অপাৰেটিং সিস্টেম থাকিব Mtron'ৰ SuperX OS আৰু ডিসপ্লে থাকিব 14 ইঞ্চ 1366 × 768 পিক্সেল HD LED backlight থকা। It will also include along with the laptop SIM card and Wi-Fi device. There will be online education material for the students of class 11 and 12 and excellence training for the students of science stream. Not more than 2.5 kg including charger. তোমালোকৰ ল্যাপটপৰ ওজন ইমান নাথাকিব, তোমালোকৰ ল্যাপটপৰ ওজনটো থাকিব 2.5 kg ভিতৰতে উইথ চাৰ্জাৰ। তাৰ পিছত মেমৰি কাৰ্ড ৰিডাৰ এটা দিব, ৱেবকেম থাকিব, ব্লুটুথ 4.0 থাকিব, বেটাৰী থাকিব লিথিয়াম আয়ন বেটাৰী। সো ইতিমধ্যে কামৰূপ মেট্ৰ দিয়া আহিছে আনন্দৰাম বৰুৱা বঁটা 12 তাৰিখত। তো তাৰ পিছত দিব কামৰূপ ৰুৰেলত 2 নম্বৰত, তাৰ পিছত আছে যোৰহাট 3 নম্বৰত, 4 নম্বৰত আছে শিবসাগৰ, 5 নম্বৰত আছে গোলাঘাট, 6 নম্বৰত আছে নগাঁও, 7 নম্বৰত আছে মৰীগাঁও, 8 নম্বৰত আছে বৰপেটা, 9 নম্বৰত আছে নলবাৰী, 10 নম্বৰত আছে বঙ্গাইগাঁও, 11 নম্বৰত আছে কোকৰাঝাৰ, 12 নম্বৰত আছে বাক্সা, 13 নম্বৰত আছে কাসাৰ, 14 নম্বৰত আছে ডিব্ৰুগড়, 15 নম্বৰত আছে তিনসুকিয়া, 16 নম্বৰত আছে লখীমপুৰ, 17 নম্বৰত আছে ধেমাজি, 18 নম্বৰত আছে শোণিতপুৰ, 19 নম্বৰত আছে হাইলাকান্দি, 20 নম্বৰত আছে ধুবৰী, 21 নম্বৰত আছে कार्बी आंगलोंग, 22 নম্বৰত আছে কৰিমগঞ্জ, 23 নম্বৰত আছে গোৱালপাৰা। ইয়াতে কেইটামান ডিস্ট্ৰিক্টৰ নাম আহা নাই, সো এইকেইটা ডিস্ট্ৰিক্টৰ নাম আহিলে এইকেইটাও গম পাবা। সো ভিডিওটো যদি ভাল লাগে তেতিয়াহলে এটা লাইক কৰি দিবা, আৰু এইটো চেনেলত যদি নতুন হৈ থাকা তেতিয়াহলে চেনেলটো সাবস্ক্ৰাইব কৰি কাষৰ নোটিফিকেশন বেল আইকনটো টিপি ৰাখিবা। ধন্যবাদ।